মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাইছো। আজি মই তোমালোকৰ আগত লৈ আহিছো এইমাত্র অনুষ্ঠিত হৈ যোৱা HSLC এক্সামিনেশ্যন 2022ৰ ছ'চিয়েল ছায়েন্সৰ কোৱেশ্যন পেপাৰ আৰু তাৰ চলুচন। আশা কৰোঁ এই ভিডিঅ'টিৰ দ্বাৰা তোমালোকে পৰীক্ষাত লিখা আনচাৰখিনিৰ শুদ্ধ হৈছে নে ভুল হৈছে সেইখিনি তোমালোকে মিলাই চাবা। এইখিনিতে আৰু এটা কথা কৈ থৈ দিওঁ, তোমালোকৰ যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে মোৰ এইখন চেনেল ছাবস্ক্ৰাইব কৰা নাই, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনত ক্লিক কৰিবা। বলা এতিয়া আমি মূল কোৱেশ্যন পেপাৰলৈ যাওঁ। এতিয়া আমি ছেকশ্যন এ এৰ কোৱেশ্যনখিনি চলিউশ্যন কৰি দিবলৈ ওলাইছোঁ। ছেকশ্যনৰ প্ৰথম কোৱেশ্যনটো আছিল এই নম্বৰ, ব্ৰিটিছ সংসদে কেতিয়া ভাৰত স্বাধীনতা আইনৰ অনুমোদন জনাইছিল। এক নম্বৰত আছে ফেব্ৰুৱাৰী 1947, দুই নম্বৰত আছে জুন 1947, তিনি নম্বৰত আছে জুলাই 1947 আৰু চাৰি নম্বৰত আছে মাৰ্চ 1947। শুদ্ধ উত্তৰটো হ'ব তিনি নম্বৰ, জুলাই 1947। যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে তিনি নম্বৰ উত্তৰটো লিখিছা তোমালোকৰ শুদ্ধ হৈছে। এতিয়া আমি বি নম্বৰ প্ৰশ্নৰ উত্তৰলৈ আহোঁ। অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফত মিলচক আৰ্জি লিখিছিল? অন নম্বৰ মণিৰাম দেৱান, নম্বৰ পিয়লি বৰুৱা, তিনি নম্বৰ মহাত্মা গান্ধী, চাৰি নম্বৰ আনন্দৰাম ঢেকিয়াল ফুকন। শুদ্ধ উত্তৰটো হ'ব আনন্দৰাম ঢেকিয়াল ফুকন। কোৱেশ্যন থ্ৰী, 1921 চনৰ জুন মাহত গঠন কৰা অসম প্ৰদেশ কংগ্ৰেছৰ অস্থায়ী কমিটিৰ সভাপতি কোন আছিল? এক নম্বৰ কুলুধৰ চলিহা, দুই নম্বৰ গোপীনাথ বৰদলৈ, তিনি নম্বৰ নবীন চন্দ্ৰ বৰদলৈ, চাৰি নম্বৰ বিষ্ণুৰাম মেধি। গতিকে শুদ্ধ উত্তৰটো হ'ব এক নম্বৰ কুলুধৰ চলিহা। এইখিনিতে মই তোমালোকক আৰু এটা কথা জনাই থওঁ যে এই ভিডিঅ'ৰ এম চি কিউখিনিৰ উপৰিও তোমালোকৰ হেৰিখিনি কৰি দিম, তোমালোকৰ যিখিনি কোৱেশ্যন মুখামুখি কৰা যায় সেইখিনি কৰি দিবলৈ মই চেষ্টা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাবা। দুই নম্বৰ, কোনজন আহোম ৰজাই কেইবা মহিলা তলাতল ঘৰৰ নিৰ্মাণ আৰম্ভ কৰিছিল? এক নম্বৰ ৰাজেশ্বৰ সিংহ, দুই নম্বৰ চক্ৰদাস সিংহ, তিনি নম্বৰ চন্দ্ৰকান্ত সিংহ, চাৰি নম্বৰ ৰুদ্ৰ সিংহ। গতিকে শুদ্ধ উত্তৰটো হ'ব চাৰি নম্বৰ ৰুদ্ৰ সিংহ। এতিয়া আমি ই নম্বৰলৈ আহোঁ। তলৰ কোনটো এটা অজৈৱীয় সম্পদ? ওৱান বায়ু, টু বেক্টেৰিয়া, থ্ৰী ভেঁকুৰ, ফ'ৰ শস্য। গতিকে শুদ্ধ উত্তৰটো হ'ব এক নম্বৰ বায়ু। বায়ু হ'ল অজৈৱীয় সম্পদ। এতিয়া আমি কোৱেশ্যন নম্বৰ এফলৈ আহোঁ। তলৰ গেছবোৰৰ ভিতৰত কোনটো গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী নহয়? এক নম্বৰ কাৰ্বন ডাই অক্সাইড, দুই নম্বৰ অজন, তিনি নম্বৰ মিথেন, চাৰি নম্বৰ নাইট্ৰাক্স অক্সাইড। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইটোৰ শুদ্ধ উত্তৰ হ'ব দুই নম্বৰ অজন। অজনটো তোমাৰ গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী নহয়। এতিয়া আমি জি নম্বৰলৈ আহোঁ। তলৰ কোনখন মহাসাগৰ পৃথিৱীৰ ভিতৰত বৃহত্তম? এক নম্বৰ ভাৰত মহাসাগৰ, দুই নম্বৰ আটলাণ্টিক মহাসাগৰ, তিনি নম্বৰ প্ৰশান্ত মহাসাগৰ, চাৰি নম্বৰ দক্ষিণ মহাসাগৰ। গতিকে তোমালোকে জানা নহয়, এইটোৰ শুদ্ধ উত্তৰ হ'ব তিনি নম্বৰ প্ৰশান্ত মহাসাগৰ। এতিয়া আমি এইচ নম্বৰলৈ আহোঁ। এইচ নম্বৰত আছে ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠাইছিল? এক নম্বৰ 1935 চনৰ আগষ্ট মাহত, দুই নম্বৰ জুলাই, তাৰমানে 1945 চনৰ জুলাই মাহত, তিনি নম্বৰ 1946 চনৰ মাৰ্চ মাহত, চাৰি নম্বৰ আগষ্ট মাহত 1947 চনত। গতিকে কাৰেক্ট এনচাৰ উইল বি নাম্বাৰ থ্ৰী, 1946 চনৰ মাৰ্চ মাহত। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে
এইখিনি এম চি কিউ লিখিছা সিহঁতৰ এম চি কিউ খিনি শুদ্ধ হৈছে আৰু তোমালোকে আৰ্টৰ ভিতৰত আৰ্ট নম্বৰ পাবা অ'কে এতিয়া আমি নেক্সট লৈ যাওঁ এতিয়া আমি ছেকশ্যন বি পাৰ্ট ওৱান লৈ আহোঁ দুই নম্বৰ কুৱেশ্যন দিছে সত্যাগ্ৰহ শব্দটো কোনে সৰ্বপ্ৰথমে ব্যৱহাৰ কৰিছিল ইয়াৰ প্ৰকৃত অৰ্থ কি সত্যাগ্ৰহ শব্দটো 1919 চনত মহাত্মা গান্ধীয়ে পোনপ্ৰথমতে ব্যৱহাৰ কৰিছিল আৰু ইয়াৰ প্ৰকৃত অৰ্থ হ'ল সত্যৰ প্ৰতি আগ্ৰহ অৰ্থাৎ ইয়াৰ প্ৰকৃত হ'ল এক আধ্যাত্মিক আন্দোলন এক বিশুদ্ধিকৰণ আৰু প্ৰায়চিত্তকৰণ প্ৰক্ৰিয়া তিনি নম্বৰ প্ৰশ্নলৈ আহোঁ ইয়াণ্ডাবৰ সন্ধি কেতিয়া স্বাক্ষৰ হৈছিল আৰু ইয়াৰ ফলাফল কি আছিল এক যোগ এক ইকুৱেল টু দুই তোমালোকে এইটো ভেৰি ইজি কুৱেশ্যন আছিল তোমালোকে নিশ্চয় পাৰিছা তথাপি মই তোমালোকৰ আগত কুৱেশ্যনটোৰ আনচাৰ কৈ দিছোঁ 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে ইয়াণ্ডাবৰ সন্ধি স্বাক্ষৰিত হৈছিল এই সন্ধিৰ ফলত অসম ব্ৰহ্মদেশৰ ৰজাৰ হাতৰ পৰা ইংৰাজৰ অধীন হয় তেতিয়াৰ পৰাই অসম ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন আৰম্ভ হৈ যায় অসমত ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন আৰম্ভ হৈ যায় তাৰপিছত চাৰি নম্বৰ আছে ভট্টদেৱৰ দুখন জনপ্ৰিয় সাহিত্য ৰচনাৰ নাম উল্লেখ কৰা ভট্টদেৱৰ জনপ্ৰিয় তিনিখন সাহিত্য ৰচনা কৰিছিল তাৰ ভিতৰত এই তিনিখনৰ ভিতৰত দুখনৰ নাম লিখিবা প্ৰথমটো হ'ল কথাগীতা দ্বিতীয়টো হ'ল ভাগৱত কথা আৰু তৃতীয়টো হ'ল ৰত্নাৱলী কথা এতিয়া আমি পাঁচ নম্বৰ প্ৰশ্নলৈ আহোঁ ভাৰতত কেতিয়া মুছলিম লীগৰ গঠন হৈছিল ইয়াৰ দুটা উদ্দেশ্য উল্লেখ কৰা উত্তৰ 1906 চনৰ ডিচেম্বৰ মাহৰ 30 তাৰিখে ভাৰতত মুছলিম লীগৰ গঠন হৈছিল ইয়াৰ উদ্দেশ্য আছিল নাম্বাৰ ওৱান ব্ৰিটিছ চৰকাৰৰ প্ৰতি মুছলমান ৰাইজৰ মাজত আনুগত্যৰ প্ৰসাৰ ঘটোৱা দুই নম্বৰ ব্ৰিটিছ চৰকাৰক মুছলমান ৰাইজৰ ৰাজনৈতিক অধিকাৰ আৰু স্বাৰ্থৰ প্ৰতি সদা সচেতন কৰি ৰখা তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো হ'ল অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ তিনিটা কাৰণ এইটো নিশ্চয় তোমালোকে পাৰিবা এইটো আমি মই নেক্সট ভিডিঅ'ত তোমালোকৰ আগত আলোচনা কৰিম তাৰপিছত অৰ্থ দিছে অৰ্থ হ'ল অসমৰ কৃষক বিদ্ৰোহত ৰাইচ মিলৰ ভূমিকা সম্পৰ্কে উল্লেখ কৰা এইটো তোমালোকক পিছৰ ভিডিঅ'ত আলোচনা কৰিম যিহেতু অলৰেডি মই তোমালোকক কৈছোঁ যিখিনি প্ৰশ্ন উত্তৰ মুখামুখি কৰিব যায় সেইখিনি কৰিব পৰা যায় সেইখিনিৰহে আনচাৰ মই তোমালোকৰ আগত কৈ দিছোঁ বাকীখিনি দ্বিতীয় ভিডিঅ'ত তোমালোকৰ আগত আপলোড কৰিম আৰু এইখিনিতে আৰু এটা কথা মই তোমালোকক কৈ থৈ দিওঁ তোমালোকৰ এই কুৱেশ্যনৰ এনচাৰসহ তোমালোকে মোৰ আৰু এটা চেনেল আছে মেথছ অসমত সেইখিনি পাই যাবা অ'কে এতিয়া সাত নম্বৰ প্ৰশ্নলৈ অহা স্বদেশী আন্দোলনৰ সময়ছোৱাত ভাৰতীয় কংগ্ৰেছে বংগ বিভাজনৰ বিৰুদ্ধে কি ভূমিকা পালন কৰিছে চমুকৈ লিখা এইটো তোমালোকে কিতাপত পাবাই আৰু নেক্সট ভিডিঅ'ত আলোচনা কৰিম আঠ নম্বৰ প্ৰশ্নটো ভাৰতৰ আইন অমান্য আন্দোলন কেতিয়া সংঘটিত হৈছিল এইটো ভাৰতৰ আইন অমান্য আন্দোলন কি হৈছিল মাৰ্চৰ 12 তাৰিখ 1930 চনত আৰম্ভ হৈছিল তাৰপিছত মহাত্মা গান্ধীয়ে এই আন্দোলনৰ কেনেকৈ পৰিচালনা কৰিছিল এইটো তোমালোকৰ নেক্সট ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম এতিয়া আমি অৰলৈ আহোঁ অৰত আছে কি জালিয়ানা বাগৰ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল ঘটনাটো চমুকৈ বৰ্ণনা কৰা চমুকৈ বৰ্ণনা নেক্সট ভিডিঅ'ত পাবা তোমালোকে হত্যাকাণ্ডটো কেতিয়া 1919 চনত 13 এপ্ৰিলত সংঘটিত হৈছিল অ'কে যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে এইটো লিখিছে সিহঁতৰ উত্তৰ শুদ্ধ ন নম্বৰ প্ৰশ্ন 10 নম্বৰ প্ৰশ্ন আৰু 11 নম্বৰ প্ৰশ্নৰ উত্তৰ নেক্সট ভিডিঅ'ত তোমালোকক দিম এতিয়া আমি পাৰ্ট টুলৈ আহোঁ পাৰ্ট টুৰ 12 নম্বৰ কুৱেশ্যনটো হ'ল থেথিছ সাগৰৰ উত্তৰ আৰু দক্ষিণত থকা মহাদেশীয় ভূখণ্ডৰ নাম কি এক নম্বৰ উত্তৰত আছে কি আংগাৰা লেণ্ড আৰু দক্ষিণত আছে গণ্ডৱানা লেণ্ড তাৰপিছত 13 নম্বৰটো হ'ল অসমত চাৰিওকাষে থকা ৰাজ্য আৰু দেশসমূহৰ নাম লিখা অসমত চাৰিওকাষে থকা ৰাজ্যসমূহৰ নাম হ'ল উত্তৰে অৰুণাচল প্ৰদেশ দক্ষিণে মিজোৰাম আৰু মেঘালয় পূবে অৰুণাচল প্ৰদেশ নাগালেণ্ড আৰু মণিপুৰ আৰু পশ্চিমে ত্ৰিপুৰা আৰু ৰাষ্ট্ৰ দুখন হ'ল উত্তৰে ভূটান আৰু পশ্চিমে বাংলাদেশ এতিয়া 14 নম্বৰ প্ৰশ্নলৈ আহা 14 নম্বৰ প্ৰশ্নটো কৈছে মৰুকৰণ কি ইয়াৰ দুটা কাৰণ উল্লেখ কৰা এক যোগ দুই কিন্তু তিন মৰুকৰণ হৈছে এনে এটা প্ৰক্ৰিয়া যিয়ে ক্ৰান্তীয় অঞ্চলৰ উৎপাদনক্ষম ভূমিক বনভূমিত পৰিণত কৰে ইয়াৰ কাৰণ দুটা হ'ল প্ৰাকৃতিক কাৰণো দিছোঁ মানৱ সৃষ্ট কাৰণ দিয়ে যিহেতু দুটা কৈছে খৰাং বতৰ আৰু গোলকীয় উত্তাপ বৃদ্ধি সম্পদ সংৰক্ষণ বুলিলে কি বুজা চৰি 15 নম্বৰটো চোৱা
15 নম্বর প্রশ্নটো দিছে অনবীকরণ যোগ্য সম্পদ কি, ইয়ার একটা উদাহরণ দিয়া। জীব উত্তর, জীবর সম্পদ ব্যবহারের পিছত নবীকরণ বা পুনঃসৃষ্টি করিব নোৱাৰি আৰু একেবাৰে নিশেষ হৈ যায়, তেনে সম্পদক নবীকরণযোগ্য সম্পদ বলে, যেনে কয়লা, খনিজ তেল, এই প্রাকৃতিক গ্যাস, এইবিলাক নবীকরণযোগ্য অনবীকরণযোগ্য সম্পদ। তারপর 16 নম্বরটো সম্পদ সংরক্ষণ বলে কি বুঝা, সম্পদের দুটা সংরক্ষণ পদ্ধতি নেক্সট ভিডিও। এতিয়া একেবারে পার্ট থ্রির 22, 23 আর 26 নম্বর প্রশ্ন উত্তর লিখা। 22 নম্বর কি আছে, রাষ্ট্রসংঘের যিকোনো চারিটা অভিকরণের নাম উল্লেখ করা। এক নম্বর ইন্টারন্যাশনাল লেবার অর্গানাইজেশন, অর্থাৎ আন্তর্জাতিক শ্রমিক সংস্থা হু, WHO, ওয়ার্ল্ড হেলথ অর্গানাইজেশন, বিশ্ব স্বাস্থ্য সংস্থা, ইউনেস্কো, ফাও, FAO, IMF, ইয়ারপর যিকোনো চারিটা লিখি দিলে হয়ে যাব। তারপর 23 নম্বর প্রশ্নটা হল বিনিময় কি, বিনিময় প্রথার দুটা অসুবিধা উল্লেখ করা। সামগ্রীর বিপরীতে সামগ্রী প্রত্যক্ষ বিনিময় হল বিনিময় প্রথা, ইয়ার অসুবিধা হল সংগতিহীন অভাব, মূল্য ভাণ্ডারের অভাব। এই ভিডিওর একেবারে লাস্ট সলিউশন লো আহা 26 নম্বর, ব্যাংক কাক বলে, ইয়ার একটা ভূমিকা উল্লেখ করা। ব্যাংক এবিধ বিত্তীয় অনুষ্ঠান যা ঋণের ব্যবসায় করে। ব্যাংকে সঞ্চয়কারীর পর সঞ্চয় সংগ্রহ করে আর সংগৃহীত সঞ্চয় ঋণ লওতা সকলে আগবায়। তো মরমর ছাত্র ছাত্রী সকল, এইখিনি আসলে আজির ভিডিওর বিষয়বস্তু। যদি ভিডিওটি চাই তোমালোকর ভাল লাগিছে, তেতিয়াহলে ভিডিওটিতে একটা লাইক দিবা। কিবা অসুবিধা পালে বা ভিডিওটি চাই ভাল পালে, ভিডিওটিতে একটা সুন্দর কমেন্ট করিবা আর ভিডিওটা বন্ধু বান্ধবীর লগত শেয়ার করিবে। থ্যাংক ইউ ফর ওয়াচিং।